हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल। एफाले देखिसेने मा एफाले जाय एकदम हाजिकासी उलाइसे। मय ना जाऊ बारु, मा कोले जाय माने बेलेंग नाम घ मानहर लगत माके हुदु रबो कोन फाले जाय। एया मा आजि एकबे हाजिकासी दुनिया के गयसे। ए दे माजि गुआ कर जा तो भालते थकिन के देखिबो पा। आ दुनिया के मुगा कापु पिनि मेली गयसे। जाक जाक जा तो भालते थकिन के। आ इफाले एपा साकसुन टगर फुल। आमार इतिया टगर फुल फुलिये आसे, एप्रिलत फुला फुल इतियालगे फुलिये आसे। एजुपा आसलते बारो माहे फुले सके। एपा साक इमान धुनिया लागिसे, एपाहे फुलि आसे बाउ किन्तु बड़ धुनिया लागिसे। आरो उपरले या साक सब जबा फुल रंगा कलर इमान धुनियाके फुलि आसे। लेबु पूरा ठे लागिसे। आरो मय एटा भातु बनाय लंगे। माये एकु नुखुआके गोल, माने तात किबा हबा आसे नेकि हे कारणे भात नुखुआके गसे। तो एटिया मय आरो खामसेंगे बनाय लंगे। खामसेंग देखिसने इमान लेटरा हो गोल, माने ताइ जिमान गा धुवालो। ताइ आमारि कुला केराहि एखन आसे धान सान जे हे किबा करे हेखन हेखनत एकबाय गय गय एनका कुला साय लगा हे। तो एटा आमी दुजने भात केटा बनाय लंगे। এয়া বেঙেনা আলু ভাজিম। এইটো সৰু সৰু বেঙেনাটো যে, মানে এইটো বেঙেনা দেখিছেনে এনেকুৱা অকণমানি অকণমানি বেঙেনাটো, সেইটো বেঙেনা আৰু আলু ভাজিম। আৰু এইপিনে দালিটো উঠাই দিলোঁ। আৰু এফালে মোৰ বেঙেনা ভাজি হৈ আছে। আৰু এফালে এই দুজনী কাৱৈ মাছ ফ্ৰাই কৰি ল'লোঁ। মই অকলেই খাম যিহেতু দুজনীয়ে হৈ যাব। আৰু মোৰ ফ্ৰাই কৰিও হ'ল। এতিয়া চাহি লওঁ কাৱৈ মাছ কোনে কোনে খাই ভাল পায়। এই দুজনী হৈ গ'ল। চ' মোৰ দালি হৈ গ'ল। এয়া তেল মাৰোনে নামাও ভাবি আছোঁ। মই পিছে তেল নামাকৈ খাইহে ভাল পাওঁ দালিত। ভাতটো খাই ল'লোঁ। আৰু মই এতিয়া খোৱা বেঙেনাটোৰ নাম হয় খাৰুৱা বেঙেনা। মানে অথনি মই ভিডিঅ' বনাই থাকোঁতে নামটো মোৰ মনত অহা নাছিলে, পেটত আছিলে কিন্তু মনত নাছিলে। চ' মই মাক ফোন এটা কৰি নামটো সুধিলতহে এতিয়া শান্তি লাগিছে। আৰু এতিয়া মাও নাই, একদম নামনি লাগিছে। চ' ভাবিছোঁ মুভি এখনকে চাওঁ। এতিয়া কেইদিনমান আগত ৰিলিজ হোৱা 777 চাৰ্লি সেইখনকে চাওঁ বুলি ভাবিছোঁ, যিহেতু ডগৰ ওপৰত কাহিনীটো আছে। আৰু যিবোৰ চিনেমা মানে এনেকুৱা ডগ বা জীৱ জন্তুৰ ওপৰত থাকে, সেইবোৰ দুখ লগা হ'লে নহবা যদি একে লাষ্টত ডগটো মৰি যায় তেতিয়া মোৰ চাই ইমান ভাল নাপাওঁ, মানে বহুত দিনলৈ দুখ লাগিয়ে থাকে। কিন্তু এই চিনেমাখনৰ কথা একদম ফেচবুকত বহুত দিনৰ পৰা পোষ্ট পায়ে আছোঁ, সেইকাৰণে ভাবিছোঁ আজি চাই দিওঁ। তো মই চাই মেলি লওঁ। চাই মেলি হ'লে আপোনালোকক কাহিনীটো ভাল লাগিলে নাই কেনেকুৱা জনাম বাৰু। बहुत दर्द हो रहा है चार्ली, कुछ समझ में नहीं आ रहा मैं क्या करूं। जो कुछ भी कर सकता था वो सब किया, डॉक्टर भगवान, लेकिन फिर भी मैं तुम्हें नहीं बचा पा रहा चार्ली। चार्ली तुमने किया था ना हाथ ऐसे करके, थैंक्स वैसे ही कर लो चार्ली। মুভিখন চাই হৈ গ'ল। বহুত বেছি ভাল লাগিলে চাই, লগতে বহুত বেছি ইম'চনেল হয়। এনেকুৱা নহয় যে আপুনি মুভিখন চাই আছে আপোনাৰ চকু পানী বৈ আছে, সেইটো নহয়। আপুনি মুভিখন চাই থাকিব আৰু লগতে আপোনাৰ চিঞৰি চিঞৰি কান্দিব মন যাব। হিৰোজনৰ জীৱনটো বহুত বেছি দুখৰ থাকে। তেওঁৰ ফেমিলি এক্সিডেণ্ট হৈ ঢুকাই যায়, তাৰপিছত তেওঁ নাহাঁহে, কাকো ভালদৰে নামাতে, ৰাতিপুৱা কামলৈ যায়, কামৰ পৰা ঘূৰি আহি বিয়েৰ খায়, চিগাৰেট খায়, ইডলি খায়, তাৰপৰা শুই থাকে, তাৰপৰা আকৌ পিছদিনাখনি কামলৈ যায়, তেনেকুৱাই হয়। কিন্তু যেতিয়াৰ পৰা হিৰোজনে চাৰ্লিক লগ পালে তেতিয়াৰ পৰা তেওঁ হাঁহিবলৈ শিকিলে, মানুহৰ লগত মিলিবলৈ শিকিলে, মানে কেনেকৈ যে জীৱনটো ডগ এটাই বা বেলেগ জীৱ জন্তুৱে কেনেকৈ চেঞ্জ কৰি দিব পাৰে সেইটো বহুত ধুনীয়াকৈ দেখুৱাইছে। ফিল্মখনৰ ফাৰ্ষ্ট পাৰ্টটো বহুত জমনি হয় কিন্তু লাষ্টলৈ বহুত বেছি দুখৰ হয়। মানে চাৰ্লিৰ কেঞ্চাৰ হৈ মৰি থাকে আৰু মৰাৰ চিনটো আপোনালোক যিসকল ডগ লভাৰ নহয় তেওঁলোকেও পূৰা চিঞৰি চিঞৰি কান্দিব মন যাব। মইতো বহুত বেছি কান্দিছোঁ। আৰু মানুহে কিবা খাই থকা দেখিলে কুকুৰে ওচৰলৈ আহে আৰু আমি যে পানী ছটিয়াই চেই চেইকৈ খেদি দিওঁ সেইবোৰ দেখুৱাইছে। লগতে কুকুৰ আৰু মানুহৰ এক্সিডেণ্ট হ'লে আমি চবেই মানুহজনৰ ওচৰত যাওঁ যে দুখ পালিনি কিবা সুধিবলৈ, কিন্তু কুকুৰটো তেনেকৈ পৰিবই মৰি যায়, আমি কুকুৰটোৰ ওচৰলৈ নাযাওঁ, সেইবোৰো ধুনীয়াকৈ দেখুৱাইছে। মুঠতে বহুত বেছি দুখ লগা আৰু ভাল লগা মুভি হয়। যিসকল ডগ লভাৰ নহয় তেওঁলোকো বহুত বেছি ভাল পাব আৰু লগতে ডগবোৰকো ভাল পাব ল'ব চিনেমাখন চোৱাৰ পিছত। চ' প্লিজ আপোনালোকে চাব। আৰু
বহুত কথা ক'লোঁ, বহুত বেছি দীঘলীয়া হৈ গ'লগৈ কিজানি। তো মোৰ এতিয়া বহুত ভোক লাগিছে, চ' কিবা এটা খাওঁগৈ। বুটখিনিত পিঁয়াজ জলকীয়া আদা কাটি মজাচে বনাই ল'লোঁ মিছল চানা, তাতে কেইটামান ইয়াত টান টান দি দিছোঁ। এনেকৈ খাই যে মই বহুত বেছি ভাল পাওঁ। এতিয়া খাই লওঁ মজাকৈ। ও মাই গড, খাইছে কি এইটো? চাওকচোন তাই, এইটো মই ভিডিঅ'টো বুলি ওলোৱা নাছিলোঁ, মই পুটুককৈ এনেই চাই থাকোঁতে ওলালে, তাই একদম শুই থকাৰ পৰা উঠি গ'ল চাওকচোন। কি বস্তু বুলি তুমি মানে ভকা গৈছিলা পিক পিককে, সেইটো কি ওলালে বুলি দেখিছে? মোবাইলত এনেকে কিবা কিবি চাউণ্ড লগাই দিলে কুকুৰ মেকুৰীয়ে এনেকে মোবাইলটো এনেকে এনেকে চাই বুলি আগতে মই ভিডিঅ'ত দেখিছোঁ বাৰু, কিন্তু আজি নিজে দেখি গ'লোঁ। মই এইটো ভিডিঅ' লগাম বুলি লগোৱা নাছিলোঁ, মই মানে ইউটিউবত শ্বৰ্ট ভিডিঅ' চাই আছিলোঁ, ঘপককৈ এইটো ভিডিঅ' ওলাই গ'ল। তাত খামচেঙে একেবাৰে আৱাজটো শুনি শুই থকাৰ পৰা মোৰ ওচৰলৈ দৌৰি দৌৰি আহি মোবাইলটোলৈ এনেকৈ এনেকৈ চাইছে নহয়। আৰু মা এতিয়ালৈকে অহাই নাই, গম পাইছেনে? একদম দিনটো মোবাইল চাইছোঁ, শুইছোঁ, বহিছোঁ, সেয়াকে কৰি আছোঁ, আমনি লাগি গৈছে। ঘৰত মাকবোৰ নাথাকিলে একদম খালী খালী লাগি থাকে ন, মা আহিলেহে শান্তি লাগিব আৰু। এফালে আমাৰ মাও আহি পাই গ'লহি, মা পালেহি? আহিলোঁ আহিলোঁ, ঘৰৰ পৰা ঘৰ পালোঁহি, বহুত ভাল লাগিল, বহুত ভাল লাগিলে। এইফালে আমাৰ খামজেঙে আগবঢ়াবলৈ আনিছে, ব'লাক ভিতৰলৈ, ইয়া মোলৈ তোৱে আনিছে দেই, কুকুৰে আনিছে। মা আহি পাই গ'লহি, এতিয়াহে শান্তি লাগিছে। মা একেবাৰে ৰাতিপুৱাই গৈছিল, এতিয়া সন্ধিয়া হৈ গ'লহি, এতিয়াহে পাইছেহি মা। আৰু এতিয়া মাৰ লগত অকণমান কথা পাতোঁগৈ, মানে মাৰ লগত কোন কোন গৈছিলে, কি কি খোৱালে, ক'ত ক'ত গ'ল, সেইবোৰ সোধোঁগৈ, কেনেকুৱা লাগিলে। মোৰটোতো দিনটো খাই বৈ শুই বহি মোবাইল চাই সেইবোৰ কৰি থাকোঁতে গ'ল, আপোনালোকক দেখুৱালোৱে। তো মই এতিয়া মাৰ লগত অকণ কথা পাতোঁগৈ, আৰু আজিৰ ভিডিঅ'টো মই এতিয়া ইয়াতে শেষ কৰি দিওঁ। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভাল পালে। তো আপোনালোকক পুনৰ এটা নতুন ভিডিঅ' লগ পাম, আৰু আজিৰ ভিডিঅ'টো শেষলৈকে চাবলৈ সকলোকে বহুত বহুত ধন্যবাদ।